নমস্কাৰ সৰা চা বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে এটি অত্যন্ত ভাল খবৰ দিব চেষ্টা কৰিম। শিক্ষামন্ত্ৰী মহোদয়ে অসমৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে এটি অত্যন্ত ভাল কথা ঘোষণা কৰিছে আৰু এই ঘোষণা কৰা ভাল কথাটো মই আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। এই চেনেলটোৰ জৰিয়তে শিক্ষক ৰিলেটেড, বিদ্যালয় ৰিলেটেড আৰু ছাত্ৰ ছাত্ৰী ৰিলেটেড প্ৰত্যেকটো তথ্য পোনপ্ৰথমতে দিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ আৰু আপোনালোকেও সমসাময়িকভাৱে মোক সহায় সহযোগ কৰি গৈছে। এতিয়া শিক্ষামন্ত্ৰী মহোদয়ে ঘোষণা কৰা এই ভাল খবৰটো হৈছে যে কি, যদি কোনোবা শিক্ষকে বি এড কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে এতিয়াৰ পৰা ডিষ্টেঞ্চত বি এড কৰাৰ সুবিধা পাব। শিক্ষামন্ত্ৰী মহোদয়ে এই সংক্ৰান্তত কি কথা কৈছিল আপোনালোকে শিক্ষামন্ত্ৰী মহোদয়ৰ নিজৰ মুখেৰে শুনক আৰু তাৰপিছত আপোনালোকে কি কৰিব কি নকৰিব তাৰ সিদ্ধান্ত আপোনালোকে নিজে ল'ব পাৰিব। পাঠ্যক্ৰম শেষতীয়া কৰিলে আৰু আগৰ পাঠ্যক্ৰমৰ যিখিনি টিউটৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় 88খন উচ্চতৰ মাধ্যমিক বিদ্যালয় তেওঁলোক কাৰিকৰী কাৰণত মানে কিছুদিন ৰখিব লগা হৈছে। আমি সেইকাৰণে ভাৰত চৰকাৰক অনুৰোধ জনাইছো যে আমাক অনলাইন যোগে আমাৰ যি কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় আছে সেইদিনাখন ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়া আহোঁতেও তেখেতক আমি অনুৰোধ জনাইছোঁ যে আমাক অনুমতি দিব লাগে যিখিনি আমাৰ আনট্ৰেইন টিচাৰ আছে তেওঁলোকে যাতে অনলাইন বি এড কোৰ্চটো কৰিবলৈ সুযোগ পায়। আৰু মই ভাবোঁ যে খুব ইতিবাচক উত্তৰ এটা আমি খুব কম সময়ৰ ভিতৰত পাম। ছাৰ বাইদেউসকল, আপোনালোকে শিক্ষামন্ত্ৰী মহোদয়ে কোৱা কথাখিনি শুনিলে, যদি আপোনালোকে এই বি এড কৰাৰ ইচ্ছুক তেতিয়াহ'লে কিছুদিন অপেক্ষা কৰক। অনতিপলমে যদি ভাৰত চৰকাৰৰ পৰা সেই সংকেত পায় অসম চৰকাৰে নিশ্চয় ডিষ্টেঞ্চ মোডত ডি এল এড কৰাৰ কাৰণে বি এড কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। বৰ্তমান ইগনোত এই কোৰ্চটো চলি আছে, তাৰ কাৰণে এজন শিক্ষক হ'ব লাগে আৰু লগতে ফেচ টু ফেচ মোডত কি কৰা হ'ব লাগে, ডি এল এড কৰা হ'ব লাগে আৰু ডিগ্ৰীত 50% মাৰ্কছ থকা হ'ব লাগে। এতিয়া পৰৱৰ্তী পৰ্যায়ত কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া ওলায় বা ডি এল এডৰ ক্ষেত্ৰত কি নটিফিকেশ্যন ওলায় সেইটো আমি মন কৰি থাকিম আৰু কথাখিনি গম পালে আমি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।